জনাইছো সকলোকে মোৰ আন এটি ভিডিওলৈ চাই থাকিব। এয়া মই কনফ্লেক্স লৈছোঁ, পোহা লৈছোঁ, পেকেটত যিটো পাতল চিৰা থাকে সেইটো, আৰু এইখিনি মই পানী দি ধুই ল'ম এতিয়া। লগতে আলু এটা লৈছোঁ, মই পিহনাত মাৰি লৈছোঁ ব্ৰেড তিনি পিচ, তিনি চাৰি ফুটা নহৰু, অকণমান আদা আৰু কেইখিলামান নৰসিংহৰ পাত। ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাবৰ বাবে ৰিকুৱেষ্ট কৰিছোঁ। আৰু এই গোটেইখিনি মই এটা মিক্সি জাৰত ভালকৈ পিচি ল'ম। ইয়াক কৰ্ণফ্লেক্স দিলোঁ, ধুই লোৱা চিৰা দিছোঁ, পিহনাত মাৰি থোৱা আলু দি দিছোঁ, নহৰু আৰু আদা, কেইখিলামান নৰসিং পাত দি দিলোঁ। এতিয়া মিক্সিত পিচি এয়া ৰেডি হৈ গ'ল। ইয়াতে মই আৰু ইনগ্ৰিডিয়েণ্টছ মিলাব লাগিব, চাই থাকিব। দুটা মিহিকৈ কুটি লোৱা পিঁয়াজ দিছোঁ, ইয়াতে চিলি ফ্লেক্স আৰু গোটা চফ আৰু গোটা জিৰা দি দিছোঁ, জোখ অনুসৰি নিমখ দিছোঁ, হালধি, আৰু এইখিনি মই খুব ধুনীয়াকৈ মিক্স কৰি ল'ম। লগতে এটা ঘৰুৱা কণী দি দিছোঁ। এচামুচমান জোখৰ ৰিফাইণ্ড তেল দি মই এইখিনি খুব ভালকৈ মিলাই এখন টাৱাত দি দিছোঁ আৰু তিনি চাৰি মিনিটমান সময়ৰ বাবে ঢাকি ৰাখিম। এয়া তিনি চাৰি মিনিটমান সময়ত ধুনীয়াকৈ সিজি গৈছে, দেখিছেনে? অকণমান কাষত তেল দি দিছোঁ। তেলটো নাখাওঁ বুলিলে নিদিলেও হয়, যিহেতু মই মিশ্ৰণখিনিত আগতে দি লৈছিলোঁৱেই। এয়া দুই লিটি ধুনীয়াকৈ হৈ গৈছে, একেবাৰে বনাবলৈ সহজ, কম সময়তে হয়, খাবলৈও ভাল, টেষ্টি হয়। ল'ৰা ছোৱালীয়ে গাখীৰত দিয়া বস্তু সদায় খাই আমনি পায়, সেয়েহে মই ভাবিলোঁ আজি বেলেগ প্ৰকাৰে বনাই খুৱাওঁচোন। আৰু এইটো খাবলৈ এটা চাটনি বনাম। মই তিনিটা বিলাহী মিহি মিহিকৈ কুটি লৈছোঁ আৰু এই চাটনিবিধ খাবলৈ খুবেই টেষ্টি, সকলোৰে লগতে খাব পাৰি, ভাত, ৰুটি, পাৰ্থা, দোচা, ইডলি সকলোৰে লগতে খাব পাৰি। আৰু এটা পিঁয়াজ লৈ লৈছোঁ। ভিডিঅ'টো চাই বাৰু কেনে পাইছে জনাবচোন কমেণ্টত। ইয়াতে মই কেইটামান নহৰু আৰু অকণমান আদা আৰু কেইটামান গোটা মছলা লৈ লৈছোঁ। এখন কেৰাহীত এচামুচ তেল দি লৈছোঁ। এতিয়া পিঁয়াজ আৰু নহৰু আদাখিনি মই ভাজি ল'ম। মই গোটাকৈ দিছোঁ যিহেতু মই এইখিনি মিক্সিত পিচি দিব লাগিব পিছত। এয়া গোটা মছলা দি দিছোঁ, জিৰা আৰু ধনিয়া চপ দিছোঁ, লগতে অকণমান জোখ অনুসৰি হালধি আৰু নিমখ দিছোঁ। ইয়াতে মই টেষ্টি হ'বৰ বাবে নাৰিকলৰ গুড়ি দিছোঁ, আৰু নাৰিকলৰ গুড়ি যদি নাথাকে ফ্ৰেছ নাৰিকল পিহনাত মাৰি দি দিলেও হৈ যাব। এয়া বিলাহী মই ভাজি লৈছোঁ, তিনি চাৰি মিনিটমান সময় ভজাৰ পিছতে হৈ গৈছে। এইখিনি মই ঠাণ্ডা কৰি ল'ম। এয়া ধুনীয়াকৈ সিজি গৈছে আৰু ঠাণ্ডা হোৱাৰ পিছত মই মিক্সিত এতিয়া পিচি ল'ম। এনেকৈ খাবলৈও ভাল হয়, কিন্তু মিক্সিত পিচি দিলে খাবলৈ আৰু বেছি টেষ্টি হয়, দেখিবলৈও ধুনীয়া হয়, স্মুথ হয়। এয়া কেনেকুৱা লাগিছে বাৰু? ভিডিঅ'টো যদি চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুনকৈ যিসকলে মোৰ চেনেলটো চাইছে তেখেতলোকক এটা ৰিকুৱেষ্ট কৰিছোঁ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। এয়া মই চাটনিটোত এটা ফুৰণ মাৰিম, সেয়েহে এখন কেৰাহীত মই এচামুচ তেল দি লৈছোঁ। ইয়াতে মই মগুৰ দালি দিছোঁ এচামুচ, কেইটামান ক'লা জিৰা আৰু কেইখিলামান নৰসিংহৰ পাত দুই মিনিটমান সময় মই ভাজি ল'ম। খুব ধুনীয়া এটা সুগন্ধ আহে। এয়া হৈ গৈছে আৰু মই চাটনি দি দিছোঁ। চাটনি মোৰ ৰেডি হৈ গৈছে। এতিয়া মই একেবাৰে শেষত কি দিছোঁ জানেনে? এইটো হৈছে আমুল ফ্ৰেছ ক্ৰীম অলপ দি দিলে বহুতো বেছি টেষ্টি হৈ যায়। আৰু ৰেডি হৈ গৈছে, মই এতিয়া খাবৰ বাবে সজাই দিম। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। এয়া একেবাৰে সহজতে দহ মিনিটমানৰ সময়তেই ৰেডি হৈ যায় এই ৰেচিপিটো।
খাবলৈ খুব টেষ্টি হয়, ল'ৰা ছোৱালীয়ে খায়ো ভাল পায়। গাখীৰত সদায় খাই সিহঁতে বেয়া পায়, সেইকাৰণে এইধৰণে বনাই দিলোঁ। চাওকচোন কিমান ধুনীয়াকৈ হৈ যায় কম সময়ৰ ভিতৰতে, বনাই খাই চাব কেতিয়াবা। আৰু এই ধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'বলৈ নাপাহৰিব। এয়া ৰেডি হৈ গৈছে, বিলাহী নাৰিকলৰ গুড়ি আৰু ক্ৰীম দি বনোৱা এটা ধুনীয়া চাটনি, আৰু এয়া পোহা আৰু কৰ্ণফ্লেক্স দি বনোৱা এটা হেল্থি ৰেচিপি হয়। তেনেহ'লে আজিলৈ আহোঁ, পুনৰ লগ পাম আন এটা ভিডিঅ'ত। বাই বাই। Thank you.